মানি আর মূর বিয়ার নিয়ম সমূহ হয়ে যাওয়ার পিছন আজি হল আমার রিসেপশন, কিন্তু রিসেপশন উঠিলে কিছু ভয়ঙ্কর গিফট খুলব দিলে আর একবারে শেষত ঘর সকলে মিলি বহুত ফুর্তি করলো। লগতে দেতাও নাছিলে, মাও নাছিলে, মাইনীও নাছিলে, ময়ো লব নাছিলো। ব্লগত বনাই থাকিবা তেতিয়াহলে আমার রিসেপশনের ভিডিওটি ফার্স্টৰ পৰা আৰম্ভ কৰো আহক। মর্নিং গাইজ, তো আজি হল 10 মে আর আজি আছে রিসেপশন। কালি বিয়ার যেখানে নিয়ম জোরুন বা হোম যজ্ঞ এই নিয়ম খিনি হল, আর আজি আছে রিসেপশন। এফালে কালি আমার বিকু ভাই আহি পালেহি, থাকিলে মানে ইয়াতে এফালে বাইদেউ শুনছুনি এফালে কালি আহিলে এজন কি খাই আছা খালি পা মোক দেখা আছে তোক নেদেখা কাক দেখাম আৰু 11টা বজাৰ পৰা যিজন কি যোৰহাটৰ পৰা আহি 6টা বজাত পাই সেইজনক দেখাবই লাগিব। আছে মানুহ এফালে ৰূপম আছে, দেখিছে জাষ্টিন ভাই মোৰটো ৰেডি হ'ল আছে, এই বলক ৰেডি হ'ব বিকু এফালে হাঁ দেখুৱা। তাৰপিছত এইফালে মা লাগি আছে, এফালে কাটি আছে তামোল, মা পাত এটা ওলাই আছে আৰু কাৰিকৰে পৰা বনাই আছে। এইটো কি বনিছে? মাংস, চিকেন, এইটো চিলি পিচ, মজা। এইফালে মাইনি পুৰা মেকআপত লাগি আছে আৰু মেকআপ কৰি আছে আমাৰ হিমাশ্ৰীয়ে। তহঁতো মিলিব পাৰি নাই? নোৱাৰি। ৰূপে বেলেগ চোন, হা কিমান সময় লাগিব? এঘণ্টা। আমাৰ ল'ৰাবোৰে ভাল, 5 মিনিট। ইয়াৰ মই বেছি নিজে ব্লগিং কৰিব নোৱাৰিম, অলপ পিছত কেমেৰা বেলেগক দি দিম। তই কৰিবি দেই। অ'কে, কি কৰিব লাগিব? অঁ মই আছোঁ, এইটো মই কেলে নাথাকে, নিজৰ ককায়েকৰ বিয়া, মইতো থাকিবই লাগিব। সেইটো কথা কোৱা নাই, কি মানে অলপ চাল লৈছিলে আহিব ন? সেইটো কথা কোৱা নাই, এতিয়া মই ব্লগিং কৰিব নোৱাৰিম বোলো, এতিয়া তোক কেমেৰাটো দি দিম, তই কৈ থাকিবি। ছোৱালীক উলিয়াম, ধুনীয়া ধুনীয়া ছোৱালীবোৰ বেছি উলিয়াম। ৰাইজ এইফালে চাওক, পাঁচ পাঁচ টেষ্ট কোনে কৈছে? ই পৃথিৱীত এনেকুৱা এটা মানুহ নাই যোনটো মানুহে মই আগতীয়াকৈ প্ৰথম কোনো ৰাজহ নাখোৱা, কাৰণ মই খাইছোঁ। নিজৰে বেয়া হ'লেও মই নিজেই খাই আছোঁ মানে। এইফালে আহি গ'ল আমাৰ বয়স, পুৰা বগা বগা ইউনিফৰ্ম, ধুনীয়া লাগিছে দেই সকলোকে। আৰু এজনক মজা, আজি ভালকে সবে মিলি মিলিজুলি কৰিব লাগিব ন? ইউনিফৰ্মত আহি গ'লো, ৰিবকৰ পৰা আহিছে নেকি? তই টেষ্ট কৰিলি কি? টেষ্ট কৰিলো, বাটাৰ দি দিছে তাত, মজাকে বাটাৰ চিকেনৰ নিচিনা হৈ গৈছে। বাটাৰ চিকেনে নেকি? বাটাৰ চিকেনটো বনাইছে। বাকী এইবোৰ চাই আমাৰ চব মানে ঘৰৰে মানুহ, চব ঘৰৰে ল'ৰা মানে, তই ধুনীয়াকে কৰিলো হয় নাই? বিৰাট ধুনীয়া লাগিলে, ধুনীয়া লাগিলে। কেমেৰাত আহি গ'ল নয়ন ভাই আৰু এইফালে আমাৰ মাধৱ বৰু আছে। সকলোৱে মঞ্চত কইনাক বিচাৰিছে, কইনা এইফালে ৰিলচ বনোৱাত বিজি। কইনা ৰিলচ টু মেইন। ফাইনেলি এইফালে কইনা ৰেডি, চাই দিয়া এইফালে পুরা মানে একদম ফটোশুট সেশন চলি আছে আর এইকটা আমার দৰা কইনা মডেল বৰছিব লাগিব। ফটোশ্বুট ছেশ্যন শেষ হৈ গ'ল, এতিয়া এইকেইটালৈ গৈ আছোঁ, হয় নাই মাধৱ? এইফালে অভিলাষ দাৰ ফাদাৰ পাপা মানে কিবা খাতানা গিফ্ট আনিছে ন, কিবা আনএক্সপেক্টেড কিবা লব ন? A few moments later. সব আহি গল মানে একদম গাইজ, বিয়া খাবলৈ আহিছো দেই তোমাৰ ভাগৰ। এইটো ঘূৰা, বিয়াত কি কি কৈ আছে অভিলাষ দা? অভিলাষ দাই কৈ আছে লোকেল মাছ। হে হোমেন ভাই, হে মই
অবিনাশ দা তোমার কানে লাখ টকা গিফট আনছো আনবক্সিং কইব লাগিব না ডায়মন্ড রিং থাকিব ভাই পাতলা হবে সব অবিনাশ দা বিকিদা কেনে কোয়া সবরে পছন্দ এবু হাই দিয়া হাই দিয়া এই দুনিয়া হাই ভাই সব কইছে একদম এতিয়া পুরা ফুলটি হয়ে যাব एक्सपीरियंस खुल অবিনাশ দা বিয়াত মানে এইবোৰ উঠিলে গাইছ মানিবা কেনেকুৱা অনুভৱ মজা এইবোৰ বস্তু এইবোৰ দিছে দেখাব নোৱাৰি চেনেল ভৱিষ্যত এটা ভৰাই দিছো মানে পুৰা চব ভাল বস্তু এইটো কেনেকুৱা অৰিন্দম দা অ এইটো আমাৰ এজনে দিছে কাটৰা বস্তু চাব মাই আছে কেনেকুৱা লাগিছে আজি আহি এইবোৰ ব্লগত বনাই নাথাকিব ইমান দেৰিকৈ কিয় আহিছে আজি কিয় ইমান দেৰিকৈ আহিছে আৰু এনেকৈ হাঁহি ধেমালি ফূৰ্তি মাজেৰে ৰাতি প্ৰায় 10টা বাজিলে আৰু একেবাৰে শেষত ঘৰৰ সকলোৱে মিলি বহুত ফূৰ্তি কৰিলোঁ লগতে দেউতাও নাছিলে মাও নাছিলে মাইনীও নাছিলে ময়ো অলপ নাছিলোঁ আৰু এনেকৈ ঘৰৰ সকলো মিলি বহুত ফূৰ্তি কৰিলোঁ সেইদিনা মোৰ বিয়া ৰিচেপশ্যন বুলি সঁচাকৈ এক বুজাব নোৱাৰা অনুভূতি আছিল সেইদিনা আৰু এনেকৈ একদম সুকলমে নিশা প্ৰায় 11টামান বজালৈকে আমাৰ ৰিচেপশ্যনটো চলিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ আৰু যদি চাই ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব যি কৰে দিব ধন্যবাদ বাই বাই জয় অসম নেক্সট ভিডিঅ' লগ পাইছোঁ বাই বাই